দুনিয়াই লৈ আহিলো, রঙে রূপে বেহালো, নুখুজিলো মা বাপর ধার, হারকে ওই নিচিন্তি অহারকে চিন্তিলো, আমি বান্দা বহু গুণাহগার, আমি বান্দা বহু গুণাহগার, দরিয়ানো বাড়িছে দুই জানে বহিলে, খেলায় আছো চন্দন কাঠর নাও, নাওরে নু ভিতরে পড়ুয়াটি ঘুরিছে, মনে কাঢ়ে কুকিলরে রাও, আহোঁতে আহিছো শূন্যে যাওঁতে উহুন, লগে হাৰথি যাব পাপাৰু পুন। প্ৰথমে পবিত্ৰ ঈদৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু ঈদৰে ত্যাগৰ উৎসৱ, ঈদৰে পবিত্ৰ দিনটোত যিহেতু আপুনি এগৰাকী জিকিৰ শিল্পী, গতিকে এন বি নিউজৰ দৰ্শকসকলক আপোনাৰ মুখৰ পৰা যদি আজিৰ এই পবিত্ৰ দিনটোত অকণমান জিকিৰ শুনিবলৈ পায় ভাল লাগে। হয়, সকলোকে ঈদ মোবাৰক জনাইছোঁ, আৰু এই পবিত্ৰ দিনটোত মই এটি বাৰ্তা দিব বিচাৰিছোঁ, এটি জিকিৰৰ কলিয়ে। দুনিয়াই লৈ আহিলো, রঙে রূপে বেহালো, নুখুজিলো মা বাপর ধার, হারকে ওই নিচিন্তি অহারকে চিন্তিলো, আমি বান্দা বহু গুণাহগার, আমি বান্দা বহু গুণাহগার, দরিয়ানো বাড়িছে দুই জানে বহিলে, খেলায় আছো চন্দন কাঠর নাও, নাওরে নু ভিতরে পড়ুয়াটি ঘুরিছে, মনে কাঢ়ে কুকিলরে রাও, আহোঁতে আহিছো শূন্যে যাওঁতে উহুন, লগে হাৰথি যাব পাপ আৰু পুণ, আমাৰ লগত পাপ আৰু পুণ্য হৈ যাব। গতিকে আমি ত্যাগ কৰাৰ আগতে আমি নিজৰ মাতৃ পিতৃক আমি ভালদৰে শুশ্ৰূষা কৰিব লাগে মৃত্যু দিনলৈ, যাতে তেওঁলোকৰ আশীৰ্বাদ হ'লে আমি প্ৰকৃততে ত্যাগ কৰিব পাৰিম। আজি এই পবিত্ৰ দিনটোত মই এই বাৰ্তাই সমূহ অসমবাসীলৈ প্ৰেৰণ কৰিছোঁ। গুৰুত্বপূৰ্ণ বাৰ্তা আপুনি আগবঢ়াইছে, কিন্তু যিহেতু পবিত্ৰ ঈদ আপোনাৰ কাষত পাইছোঁ, গতিকে এন বি নিউজৰ দৰ্শকসকলে আৰু অকণমান যদি আপুনি জিকিৰ শুনাই নিশ্চয়কৈ। হয়, এখন পবিত্ৰ অসমত শংকৰদেৱ তাৰ পাছত আজান আহি গৈছে, গতিকে শংকৰদেৱেও এটি বাৰ্তা দিছিলে। কৃপা কৰা হে হৰি, চৰণত ৰক্ষা কৰি, দিয়া মোক সেৱা ৰখ সাৰ, দিয়া মোক সেৱা ৰখ সাৰ। আজান পীৰ চাহেবে এইটো বাৰ্তা প্ৰেৰণ কৰিছিলে। ৰহম কৰিবা বান্দাক ইয়াৰ ৰহমান, আল্লাহ ইয়াৰ ৰহমান, নেজানো আমি মুৰুখে হলো গুণাগাৰ, বান্দা মোক চাওঁতা তুমি আল্লাহ কৰিবা আছান। বক্সাও মানে আমাক তেওঁহে ৰহম কৰিব, তেওঁহে আমাক ক্ষমা কৰিব। গতিকে দুজন মহাপুৰুষে যি বাৰ্তা প্ৰেৰণ কৰিছে মই জিকিৰ হৈ দি তাকে আপোনালোকক শুনালোঁ। আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আজিৰ পবিত্ৰ দিনটোত ঈদ-উজ-জোহাৰ উপলক্ষে যোৰহাটৰ ঈদগাহৰ পৰা শিল্পী নেকিব আহমেদে এন বি নিউজৰ দৰ্শকসকলক এনেধৰণে জিকিৰ আচলতে পৰিৱেশন কৰি শুনালে।